Hello everyone, today we are going to discuss 14.1 hour question number 1 hour solution to discuss coin. So without any wasted of time, let's get started. So today we have question number 1 hour. What is it? Adult Saturday, Tengluko, Poribe, Hozagota, Kajokusi, Onko Isape, Eta Onsol or Bista Gorotoka, Udbidor, Totobitic Oidon, Tolot Dekua, Totokomu, Hongohito, Porile, Potitu Gorotoka, Udbidor, Maitolua. ঠিক আছে এটা উদ্ভিদ বিলাকৰ আমি মাধ্য উলিয়াব লাগে ঠিক আছে আৰু তলত আৰু এটা কোৱেশ্চন দিছে কৈছে যে তোমালোকে মাধ্য উলিয়াবলৈ কোনটো পদ্ধতি ব্যৱহাৰ কৰিবা আৰু কিয় ঠিক আছে এতিয়া আমি উদ্ভিদৰ সংখ্যা বিলাকৰ মাধ্য উলিয়াব লাগে এটা মাধ্য উলিয়াবলৈ আমি কি কি পদ্ধতি ব্যৱহাৰ কৰো মাধ্য উলিয়াবলৈ আমি এইকেইটা পদ্ধতি ব্যৱহাৰ কৰো সংগবদ্ধ তথ্যৰ মাধ্য অৰ্থাৎ মিন অফ গ্রুপ ডাটা মানে কি কৰিব লাগে আমি যেতিয়া এটা কোৱেশ্চনত এটা এটা শ্রেণী অন্তৰাল দিয়া থাকে তেতিয়া আমি কি কওঁ তাক সংগবদ্ধ তথ্য বুলি কওঁ সংগবদ্ধ তথ্য মানে কি এটা এটা গ্রুপ হৈ আছে মানে গ্রুপ ডাটা মানে 0 পৰা 2 2 পৰা 4 4 পৰা 6 মানে এনেকুৱা এটা এটা গ্রুপ দি আছে সেই কাৰণে আমি তাক কি কওঁ সংগবদ্ধ তথ্য বুলি কওঁ আৰু সংগবদ্ধ তথ্য এতিয়া আমি মাধ্য লিয়াব লাগিব হয়নে ঠিক আছে সংগবদ্ধ তথ্য মাধ্য এটা সংগবদ্ধ তথ্যৰ মাধ্য আমি তিনি ধৰণে উলিয়াব পাৰোঁ ঠিক আছে আমি সংগবদ্ধ তথ্যৰ মাধ্য তিনি ধৰণে উলিয়াব পাৰো এটা হৈছে প্ৰত্যক্ষ পদ্ধতি আনটো হৈছে বিবেচিত মাধ্য পদ্ধতি আৰু আনটো হৈছে ধাপ বিশ্ৰুতি পদ্ধতি ঠিক আছে এতিয়া এই কোৱেশ্চনটো কৰিবলৈ আমি এক নম্বৰ পদ্ধতিটো ব্যৱহাৰ কৰিলে হ'ল আৰু এক নম্বৰ পদ্ধতিটো হৈছে প্ৰত্যক্ষ পদ্ধতি এটা প্ৰত্যক্ষ পদ্ধতিৰ মাধ্য উলিয়াবলৈ আমি কি কৰো সিগমা এফ আই এক্স আই ডিভাইডেড বাই সিগমা এফ আই এটা এইটো ফৰ্মুলা ব্যৱহাৰ কৰি আমি কি কৰিম ইয়াৰ মাধ্য উলিয়াম মানে প্ৰতিটো ঘৰ থকা উদ্ভিদৰ মাধ্য আমি উলিয়াম ঠিক আছে এটা কেনেকৈ কৰো সেইটোকে চাই লওঁ এটা কোৱেশ্চন নম্বৰ 1 টো কৰিবলৈ আমি এখন তালিকা বনাই লৈছোঁ তালিকাখনত কি দিছোঁ উদ্ভিদৰ সংখ্যা যাক আমি কি কৈছোঁ শ্ৰেণী অন্তৰাল বুলি কৈছোঁ আৰু ঘৰৰ সংখ্যা যাক আমি এফ আই বুলি কৈছোঁ ঠিক আছে ঘৰৰ সংখ্যা অৰ্থাৎ এফ আই মানে এইটো কি হয় বাৰম্বাৰতা হয় ঠিক আছে বাৰম্বাৰতাক আমি কি বুলি কওঁ এফ আই বুলি কওঁ এতিয়া এই দুটা পাৰ্টত থকা ডাটাবোৰৰ পৰা আমি শ্ৰেণী সূচক উলিয়াম আৰু এফ আই এক্স আই ভেলু উলিয়াম তাৰপিছত আমি মিনৰ ভেলুটো উলিয়াব পাৰিম হয়নে নহয় কাৰণ আমি মিন উলিয়াবলৈ কোনটো পদ্ধতি ব্যৱহাৰ কৰিম অৰ্থাৎ মাধ্য উলিয়াবলৈ আমি কোনটো পদ্ধতি ব্যৱহাৰ কৰিম প্ৰত্যক্ষ পদ্ধতি ব্যৱহাৰ কৰিম আৰু প্ৰত্যক্ষ পদ্ধতি মানে যিটো মিন উলিওৱা ভেলু মানে এক্স বাৰ মানে কি হয় মাধ্য হয় ইয়াত ঠিক আছে এক্স বাৰ চ' এক্স বাৰ যোগালো কি হ'ব ছিগমা এফ আই এক্স আই ডিভাইডেড বাই ছিগমা এফ আই মানে প্ৰথমে আমি এফ আই ভেলুটো উলিয়াব লাগিব তাৰপিছত আমি এক্স আই ভেলুটো উলিয়াম ঠিক আছে এফ আইটো দিয়াই থাকিব বাৰু কিন্তু এফ আই এক্স আই ভেলুটো আমাক লাগিব আৰু যেতিয়া আমি এফ আই এক্স আই ভেলুটো পাম তেতিয়া আমি ছিগমা এফ আই এক্স আই ভেলুটো উলিয়াই দিম তাৰপিছত আমি কি কৰিম ছিগমা এফ আই দি তাৰপিছত কি কৰিম আমি ডিভাইড কৰি দিম ঠিক আছে চ' ছিগমা এফ আই এক্স আই ভেলুটো উলিয়াম তাৰপিছত ছিগমা এফ আই দি আমি ডিভাইড কৰি দিম এতিয়া প্ৰশ্নটোৰ পৰা আমি উদ্ভিদৰ সংখ্যা কি কিনো আছে কি কিনো শ্ৰেণী অন্তৰাল আছে সেইকেইটা আমি লিখি ল'ম এতিয়া প্ৰশ্নটোৰ পৰা আমি উদ্ভিদৰ সংখ্যা অৰ্থাৎ শ্ৰেণী অন্তৰালকেইটা আমি লিখিলোঁ কি দিয়া আছে ইয়াত জিৰ' টু টু দিয়া আছে আৰু জিৰ' টু টু দিওঁতে ঘৰৰ সংখ্যা কিমান জিৰ' টু টু দিওঁতে ঘৰৰ সংখ্যা হৈছে ওৱান ঠিক আছে এইটো চাওক প্ৰশ্নটোত দিছিল যে জিৰ'ৰ পৰা টুৰ ভিতৰত মানে উদ্ভিদৰ সংখ্যা যেতিয়া জিৰ'ৰ পৰা টু হ'ব তেতিয়া ঘৰৰ সংখ্যা কিমান হ'ব ওৱান হ'ব ঠিক আছে যেতিয়া জিৰ' উদ্ভিদৰ সংখ্যা টুৰ পৰা ফ'ৰ হ'ব তেতিয়া ঘৰৰ সংখ্যা কি হ'ব টু হ'ব সেইকাৰণে আমি জিৰ'ৰ পৰা টু দিওঁতে সেইকাৰণে আমি জিৰ'ৰ পৰা টু দিওঁতে ঘৰৰ সংখ্যা ওৱান ধৰিছোঁ ঠিক আছে যেতিয়া উদ্ভিদৰ সংখ্যা টুৰ পৰা ফ'ৰ হ'ব তেতিয়া ঘৰৰ সংখ্যা হ'ব টু চ' তেনেদৰে এতিয়া আমি লিখি ল'ম যেতিয়া ফ'ৰ পৰা ছিক্স হ'ব তেতিয়া কি দিয়া আছে ওৱান দিয়া আছে চ' প্ৰশ্নটোত দিয়া তালিকাখনৰ পৰা আমি ডাটাকেইটা লিখি ল'লোঁ তাত আমি কি লিখিলোঁ জিৰ'ৰ পৰা টু থাকোঁতে ঘৰৰ সংখ্যা আছিল ওৱান টুৰ পৰা ফ'ৰ থাকোঁতে ঘৰৰ সংখ্যা আছিল টু ফ'ৰৰ পৰা ছিক্স থাকোঁতে ওৱান ঠিক তেনেদৰে এইকেইটা লিখি ল'লোঁ ছিক্সৰ পৰা এইট ফাইভ চ' এইকেইটা আমি তেনেদৰে প্ৰশ্নটোৰ পৰা লিখি ল'লোঁ আচ্ছা প্ৰশ্নটো যেনেদৰে আছিল উদ্ভিদৰ সংখ্যাকেইটা আমি তেনেদৰে ঘৰৰ সংখ্যাকেইটাও তেনেদৰে লিখি ল'লোঁ পোনাই পোনাই যেতিয়া জিৰ'ৰ পৰা টু আছিল তেতিয়া ঘৰৰ সংখ্যা ওৱান টুৰ পৰা ফ'ৰ থাকোঁতে ঘৰৰ সংখ্যা কিমান টু চ' তেনেদৰে আমি লিখি ল'লোঁ চ' কুৱেশ্যনটোৰ পৰা আমি উদ্ভিদৰ সংখ্যা আৰু ঘৰৰ সংখ্যা সেইখিনি লিখি ল'লোঁ চ' এতিয়া আমি শ্ৰেণীসূচকৰ ভেলুকেইটা উলিয়াব লাগিব এতিয়া শ্ৰেণীসূচক উলিয়াবলৈ আমি কি কৰিম শ্ৰেণী অন্তৰালটোৰ যিটো উচ্চসীমা আৰু যিটো নিম্ন সীমা সেই দুটা যোগ কৰি দুই দি ডিভাইড কৰি দিম মানে ইয়াত কি আছে উচ্চ সীমা হিচাপে দুই আছে আৰু নিম্ন হিচাপে হিচাপে কি আছে শূন্য আছে চ' জিৰ' প্লাছ টু কৰি আমি দুই দি ডিভাইড কৰি দিম চ' জিৰ' প্লাছ টু কৰি দুই দি ডিভাইড কৰিলে কি হ'ব ওৱান হ'ব চ' আমি ওৱান লিখিলোঁ কাৰণ জিৰ' প্লাছ টু কৰোঁতে আমি কি
জিৰ' প্লাছ টু কৰি আমি টু দি ডিভাইড কৰোঁতে আমি কিমান পালোঁ ওৱান পালোঁ ঠিক আছে মানে যেতিয়া আমি শ্ৰেণীসূচকৰ ভেলু উলিয়াব লাগিব তেতিয়া আমি কি কৰিম তেতিয়া আমি কি কৰিম এই জিৰ' যে আছে এই শ্ৰেণী অন্তৰালটোৰ উচ্চ সীমা হিচাপে কি আছে চৰি নিম্ন সীমা হিচাপে কি আছে শূন্য আছে আৰু শূন্যৰ লগত উচ্চ সীমা হিচাপে কি আছে দুই আছে চ' জিৰ' প্লাছ টু কৰি আমি দুই দি ডিভাইড কৰি দিম চ' কিমান হৈ যাব আল্টিমেটলি ওৱান হৈ যাব সেইটোৱে চ' শ্ৰেণীসূচক কিমান পালোঁ ওৱান পালোঁ এতিয়া এই শ্ৰেণী অন্তৰালটো চাওক এই শ্ৰেণী অন্তৰালটোত নিম্ন সীমা হিচাপে দুই আছে নিম্ন সীমা হিচাপে দুই আছে আৰু উচ্চ সীমা হিচাপে কি আছে উচ্চ সীমা হিচাপে চাৰি আছে হয়নে দুই আৰু চাৰি চ' দুই আৰু চাৰি যোগ কৰি আমি দুই দি ডিভাইড কৰি দিম ঠিক আছে চ' হ'ব তেতিয়া কি ছিক্স হৈ যাব ওপৰত আৰু তলত হৈ যাব টু চ' আল্টিমেটলি থ্ৰী হৈ গ'ল চ' শ্ৰেণীসূচক এই লাইনটোৰ শ্ৰেণীসূচক কি হ'ব থ্ৰী হ'ব মানে যেতিয়া শ্ৰেণী অন্তৰাল জিৰ' টুৰ টু টু ফ'ৰ আছিল তেতিয়া ঘৰৰ সংখ্যা আছিল টু আৰু তেতিয়া শ্ৰেণীসূচক কি হ'ব থ্ৰী কেনেদৰে উলিয়ালোঁ টু প্লাছ ফ'ৰ কৰি টু দি ডিভাইড কৰি দিলোঁ ঠিক তেনেদৰে ফ'ৰ প্লাছ ছিক্স কৰি এতিয়া ফ'ৰ প্লাছ ছিক্স কৰি আমি দুই দি ডিভাইড কৰিব লাগিব ফ'ৰ প্লাছ ছিক্স ডিভাইডেড বাই টু কৰিলে কিমান হ'ব ওপৰত হ'ব টেন তলত হ'ব দুই চ' ফাইভ হৈ গ'ল ঠিক আছেনে ফাইভ পাই গ'লোঁ চ' এই শ্ৰেণী অন্তৰালটোৰ শ্ৰেণীসূচক কি হ'ব এই শ্ৰেণী অন্তৰালটোৰ শ্ৰেণীসূচক হ'ব ফাইভ ঠিক আছে ফাইভ পালোঁ ঠিক আছে এতিয়া বাকীখিনি শ্ৰেণীসূচক উলিয়ালেও হ'ব আমি জাষ্ট আমি এটা ছিকুৱেঞ্চ ফ'ল' কৰিলে হ'ল এতিয়া এই শ্ৰেণী অন্তৰালটো আমি শ্ৰেণীসূচক পালোঁ ওৱান এই শ্ৰেণী অন্তৰালটো আমি শ্ৰেণীসূচক পালোঁ থ্ৰী এই শ্ৰেণী অন্তৰালটো শ্ৰেণীসূচক পালোঁ আমি ফাইভ এতিয়া আপোনালোকে এটা কথা মন কৰিছেনে যে এই শ্ৰেণীসূচকৰ লাইনটোত যে আগৰ শ্ৰেণীসূচকটোৰ লগত দুই যোগ কৰোঁতে তাৰ পিছৰ শ্ৰেণীসূচকটো আমি পাই আছোঁ মানে ওৱানৰ লগত দুই যোগ কৰোঁতে আমি থ্ৰী পালোঁ চ' থ্ৰীৰ লগত আমি দুই যোগ কৰোঁতে ফাইভ পালোঁ চ' আনটো শ্ৰেণীসূচক আমি এই ছিকুৱেঞ্চটো ফ'ল' কৰিলে হ'ল মানে পাঁচৰ লগত দুই যোগ কৰিলে কি হ'ব ছেভেন হ'ব চ' ইয়াৰ শ্ৰেণীসূচকটো ছেভেন সাতৰ লগত দুই যোগ কৰোঁতে কি হ'ব নৰ লগত তেনেদৰে এঘাৰ আৰু এঘাৰৰ লগত তেনেকৈ দুই যোগ কৰিলে কি হ'ব তেৰ চ' হৈ গ'ল এতিয়া শ্ৰেণীসূচকটো কেনেদৰে উলিয়ালোঁ আমি কি কৰিলোঁ শ্ৰেণী অন্তৰালটো যিটো নিম্ন সীমা আৰু উচ্চ সীমা সেই দুটা যোগ কৰি দুই দি ডিভাইড কৰি দিলোঁ মানে জিৰ' প্লাছ টু ডিভাইডেড বাই টু কৰিলে আমি ওৱান পালোঁ হয়নে এইটো চাওক জিৰ' প্লাছ টু কৰি টু দি ডিভাইড কৰি দিলোঁ চ' আমি ওৱান পালোঁ ঠিক তেনেদৰে টু প্লাছ ফ'ৰ কৰি টু প্লাছ ফ'ৰ কৰি দুই দি ডিভাইড কৰি দিলোঁ তেতিয়া আমি থ্ৰী পালোঁ হয়নে ইয়াৰ নিম্ন সীমাটোৰ লগত উচ্চ সীমাটো যোগ কৰিম আৰু দুই দি ডিভাইড কৰি দিম ঠিক তেনেদৰে ফ'ৰ আৰু ছিক্সৰ লগত যোগ কৰিলোঁ ফ'ৰ আৰু ছিক্স যোগ কৰি দুই দি ডিভাইড কৰি দিলোঁ আৰু তেতিয়া আমি পালোঁ ফাইভ চ' এনেদৰেই শ্ৰেণীসূচকটো উলিওৱা হয় এতিয়া আমি এফ আই এক্স আই ভেলুখিনি উলিয়াব লাগিব মানে এফ আইৰ লগত এক্স আই ভেলুখিনি ইনটু কৰিলে কি হয় সেইটো আমি লিখিব লাগিব চ' ইয়াত এফৰ ভেলু কিমান আছে ওৱান আছে ইয়াত এক্সৰ ভেলু কিমান আছে ওৱান আছে চ' ওৱান ইনটু ওৱান কৰিলে কিমান পাম আমি ওৱান পাওঁ টু ইনটু থ্ৰী কৰিলে আমি কিমান পাম ছিক্স ওৱান ইনটু ফাইভ কৰিলে ফাইভ পাম সাত পাঁচ গুণ পঁয়ত্ৰিছ হ'ব এফালে হ'ব ছয় ন গুণ কিমান চৌৱন্ন আৰু দুই এঘাৰ গুণ বাইছ তিনি তেৰ গুণ থাৰ্টি নাইন ঠিক আছে আমি পাই গ'লোঁ এতিয়া আমি এফ আই এক্স আই ভেলুখিনি পাই গ'লোঁ মানে এফৰ লগত এক্সৰ ভেলুখিনি আমি ইনটু কৰিলোঁ আৰু তেতিয়া আমি এফ আই এক্স আই ভেলুখিনি পাই গ'লোঁ চ' এতিয়া আমি টেবুলখন ফিল আপ কৰি দিলোঁ এতিয়া আমি কি উলিয়াম এতিয়া আমি মুঠ উলিয়াম ঠিক আছে কিহৰ মুঠ উলিয়াম এই ঘৰৰ সংখ্যাখিনি মুঠ মুঠ মানে কি কৰিম আমি গোটেইখিনি যোগ কৰিম আৰু যোগ কৰা মানে কি ছিগমা এফ আই ঠিক আছে এফৰ গোটেইখিনি ভেলুক আমি কি কৰিম যোগ কৰিম এফৰ গোটেইখিনি ভেলুক আমি যোগ কৰিম আৰু সেইটোকে আমি কি বুলি কৈছোঁ ছিগমা এফ আই বুলি কৈছোঁ ঠিক আছে আৰু এই গোটেইখিনি ভেলু যদি আমি যোগ কৰোঁ তেতিয়া আমি কিমান পাম চ' এতিয়া আমি ঘৰৰ গোটেইখিনি সংখ্যা যোগ কৰি দিম আৰু যোগ কৰিলে আমি কিমান পাম টুৱেণ্টি পাম মানে মুঠ ঘৰৰ সংখ্যা কিমান হৈ গ'ল টুৱেণ্টি হ'ল ঠিক আছে আৰু এইখিনি ভেলু আমি যোগ কৰি দিম ছিগমা এফ আই এক্স আই মানে এই গোটেইখিনি সংখ্যা যোগ কৰি দিলে আমি কিমান পাওঁ সেইটো লিখিম আৰু এই গোটেইখিনি সংখ্যা যোগ কৰি দিলে আমি কিমান পাওঁ সেইটো লিখিম আৰু সেইটো ছিগমা এফ আই মানে কিমান হয় টুৱেণ্টি হয়তো গম পালোঁ এতিয়া ছিগমা এফ আই এক্স আই ভেলুখিনি আমি উলিয়াব লাগিব ঠিক আছে এতিয়া ছিগমা এফ আই এক্স আই ভেলুখিনি আমি উলিয়াম দেই চ' আমি মানে গোটেইখিনি যোগ কৰিম অৰ্থাৎ আমি গোটেইখিনি যোগ কৰিব লাগিব চ' আমি থাৰ্টি নাইন
plus 22 korim tar pisot 54 gudekhin likhilosu so gudekhin jok koi dim so 35 thik ase tar pisot 6 pasa 11 11 ek 12 ei gudekhini ami 12 boli likhilolu thik ase eta gudekhini jodi ami jok koru thik ase ei gudekhini value jodi ami jok koru eta ami kiman pam so fixi gudekhini value ami jok koi dile ami kiman pam 9 2 kiman hoi jay 11 11 sai kiman hoi jabo 15 15 pasa hoi jabo 20 aro 20 e pasa 20 2 kiman hoi jabo 22 So, do you go? Do you call it? Aro passe tini at no dosigaro baratera sudo punora kulla. So, you go 162. So, sigma fi xi value to amic man palo 162 palo. Etiami horo hanga kudikini palo aro fi xi value kinipalo. Etiami kilium poston kilium redisil poston question the 42 horotoka would be a mito. So, etiami kill him attake. So, etiami lick him the attake 42. ঘৰত থকা উদ্ভিদৰ মাধ্য কি হ'ব প্ৰতিটো ঘৰত থকা উদ্ভিদৰ মাধ্য হ'ব x bar so x bar ৰ ভেলুটো কি হ'ব sigma fi xi divided by sigma fi so sigma fi xi ভেলুটো আমি কিমান পালো 162 ঠিক আছে সো 162 ইয়া লিখিম আৰু সিগমা এফআই মানে কিমান পালো 20 সো 20 ভ্যালুটো ইয়া লিখিলো সো এটো ডিভাইড কৰি দিলে আমি আনসারটো পাই যাম ঠিক আছে 162 ডিভাইডেড বাই 20 সো 2 এ কিমান বাই যাব ইয়াত 2 এ যাব 81 আৰু ইয়াত 2 এ যায় 10 বাৰ ঠিক আছে সো আনসারটো আমি কিমান পাই গলো 8.1 পাই গলো ঠিক আছে 10 আছে তলত সো এটা আগত দশমী হৈ যাব মানে নহয় এটা আগত দশমী হৈ যাব সো 8.1 হৈ গলো আনসার So, potito ghar thoka udbhidor maddho kiman hoi jabo 8.1 hoi jabo. So, answer ki likhim ami 8.1. Thik ache. Ete ei question tu ami kenedor koisilu. Ete ei question tu koribole ami ki korilu. Udbhidor sankha dia asil, ghar sankha dia asil question tu. Tar por ami ki value lialu, sreni khusok value tu lialu, aro tar pasot fi xi value tu uliai dilu. So, sreni khusok value tu uliabole ami ki korilu, sreni ondral tur uccho simar logot nimno simar jog kori 2 di divide kori dilu. Hoine? So, 2 aro 0 jog kori. 0 aro 2 jog kori ami 2 di divide kori dilu, teta 1 palu. 2 আৰু 4 যোগ কৰি 2 দি ডিভাইড কৰি দিলো তেতিয়া আমি 3 পালো 4 আৰু 6 যোগ কৰি 2 দি ডিভাইড কৰি দিলো তেতিয়া আমি 5 পালো আৰু তেনেদৰে আমি কৰি গৈ থাকিলো যেতিয়া শ্ৰেণী সূচকটো 2 দিনটা যেতিয়া আমি উলিয়াই দিওঁ তাৰ পিছত এটা কি হ'ব আমি গম পাই যাম কাৰণ 1 ৰ লগত 2 যোগ কৰোতে 3 হয় 3 ৰ লগত 2 যোগ কৰোতে 5 হয় সো বাকি কেটা শ্ৰেণী অন্তাল কি হ'ব কেলকুলেট নকৰাকৈ আমি উলিয়াই দিব পাৰো সো হে কাৰণে 5 ৰ লগত 2 যোগ কৰোতে 7 পালো 7 ৰ লগত 2 যোগ কৰোতে 9 তো সো তেনেদৰে আমি লিখি দিলো গুৰেটা শ্ৰেণী সূচক আৰু তাৰ পৰা আমি fi xi ভেলুটো উলিয়াই দিলো আর fi xi ভ্যালুটো যেতিয়া উলিয়াই দিব পাইলো তেতিয়া আমি কি উলিয়াই দিব পাইম সিগমা fi xi আৰু সিগমা fi সো সিগমা fi মানে কি গুটেকেটা যোগ কৰি দিলো 20 পালো সো সিগমা fi xi মানে কি গুটেকেটা যোগ কৰি দিলো কি পালো 162 ঠিক আছে সো প্ৰতিটো ঘৰ থকা উদ্ভিদৰ মাধ্য কি হ'ব সো প্ৰতিটো ঘৰ থকা উদ্ভিদৰ মাধ্য কিমান হ'ব সিগমা fi xi ডিভাইডেড বাই সিগমা fi এটো ফৰ্মুলা হয় এটো কি হৰ ফৰ্মুলা হয় প্ৰত্যক্ষ পদ্ধতিৰ ফৰ্মুলা হয় সো প্ৰত্যক্ষ পদ্ধতিৰ মতে মাধ্য উলিয়া সূত্ৰটো কি সিগমা fi xi ডিভাইডেড বাই সিগমা fi এখানে আমি একেটা ভ্যালু লৈছিলোঁ ঠিক আছে সো ইয়াৰ ভ্যালুটো আমি ইয়াত পুট কৰি দিলোঁ সো আমি আনসারটো পাই গলো 8.1 ঠিক আছে সো আৰু এটা কোৱেশ্চন দিছিল যে কিতাপখনত প্ৰশ্নটোত আৰু এটা কোৱেশ্চন দিছিল কৈছিল যে তোমালোকে মাধ্য উলিয়াবলৈ কোনটো পদ্ধতি ব্যৱহাৰ কৰিবা আৰু কিয় আমি মাধ্য উলিয়াবলৈ কোনটো পদ্ধতি ব্যৱহাৰ কৰিছোঁ প্ৰত্যক্ষ পদ্ধতিটো ব্যৱহাৰ কৰিছোঁ কিন্তু কিয় ব্যৱহাৰ কৰিছোঁ কাৰণ কাৰণটো এতিয়া আমি লিখিম এতিয়া কি লিখিম প্ৰত্যক্ষ পদ্ধতি ব্যৱহাৰ কৰিছোঁ ঠিক আছে প্ৰত্যক্ষ পদ্ধতি আমি ব্যৱহাৰ কৰিছোঁ প্ৰত্যক্ষ পদ্ধতি আমি ব্যৱহাৰ কৰিছোঁ কাৰণ কাৰণটো কি হ'ব fi আৰু xi ৰ সাংখ্যিক ভেলুবোৰ ঠিক আছে যিবোৰ ভেলু মানে সাংখ্যিক মানে কি সংখ্যা ঠিক আছে সাংখ্যিক যিবোৰ মান মানে সাংখ্যিক মানবোৰ সাংখ্যিক মানসমূহ কি হয় সৰু হয় ঠিক আছে সো মানে কি লিখিলো আমি fi যিখিনি ভেলু আৰু xi যিখিনি ভেলু চাওক fi যিখিনি সো fi যিখিনি ভেলু আৰু xi ভেলুখিনি কি হয় ইমান ডাঙৰ ডাঙৰ ভেলু নহয় ঠিক আছে না 1 ডিজিটে হয় হয়নে সো গুটেকেটা ডাঙৰ ডাঙৰ সংখ্যা নহয় হয়নে নহয় 1 2 5 6 এবিলাকে আছে হয়নে নহয় 9 7 5
সো বেছি ডাঙৰ ডাঙৰ সংখ্যা নোহোৱাৰ বাবে আমি প্ৰত্যক্ষ পদ্ধতিটো ব্যৱহাৰ কৰিলোঁ মাধ্য উলিয়াবলৈ সো প্ৰত্যক্ষ পদ্ধতিটো ব্যৱহাৰ কৰিলোঁ মাধ্য উলিয়াবলৈ কাৰণ পূৰণ কৰি দিলে যাতে বেছি ডাঙৰ সংখ্যা নোলায় পূৰণ কৰি দিলে যাতে ডাঙৰ সংখ্যা যাতে নোলায় পিছত যাতে আমাৰ কেলকুলেশ্যন কৰিবলৈ যাতে বেছি অসুবিধা নহয় সেইকাৰণে আমি প্ৰত্যক্ষ পদ্ধতিটো ব্যৱহাৰ কৰিলোঁ কাৰণ যদি সংখ্যাকেইটা ডাঙৰ হ'লহেঁতেন তেতিয়া আমি প্ৰত্যক্ষ পদ্ধতি ব্যৱহাৰ নকৰিলোহেঁতেন প্ৰত্যক্ষ পদ্ধতি ব্যৱহাৰ নকৰিলোহেঁতেন যেতিয়া এই সংখ্যাকেইটা বহুত ডাঙৰ ডাঙৰ হয় যদি এশ হয় ডেৰশ হয় তেনেকৈ যদি দিয়া থাকে এই ভেলুকেইটা তেতিয়া আমি প্ৰত্যক্ষ পদ্ধতি ব্যৱহাৰ নকৰিলোহেঁতেন তেতিয়া এই ভেলুকেইটা বহুত ডাঙৰ ডাঙৰ ওলালহেঁতেন আৰু তেতিয়া আমাৰ কেলকুলেশ্যন কৰোঁতে অকণ অসুবিধাও হ'লহেঁতেন আৰু অলপ সময়ও বেছি লাগিলহেঁতেন সেইকাৰণে আমি যিহেতু ভেলুকেইটা ইয়াত বেছি ইমান ডাঙৰ নহয় সেইকাৰণে আমি প্ৰত্যক্ষ পদ্ধতি ব্যৱহাৰ কৰিয়েই এই এনচাৰটো আমি উলিয়াব পাৰিলোঁ মানে মাধ্যটো আমি উলিয়াব পাৰিলোঁ কাৰণ এফ আই আৰু এক্স আই সাংখ্যিক মানসমূহ সৰু হয় ঠিক আছে সো যিহেতু এফ আই এক্স আই ভেলুবোৰ সৰু সৰু হয় সেইকাৰণে এফ আই এক্স আই ভেলুটো সৰুৱে ওলাব সেইকাৰণে আমি প্ৰত্যক্ষ পদ্ধতি ব্যৱহাৰ কৰিব পাৰিলোঁ আজিৰ ভিডিঅ'টো ইমানেই আজি আমি কোৱেশ্যন নম্বৰ ওৱানৰ চলিউশ্যনটো ডিছকাছ কৰিলোঁ নেক্সট ভিডিঅ'ত আমি ইয়াৰ পিছৰকেইটা চলিউশ্যন ডিছকাছ কৰিম যদি আপুনি এই চেনেলটো যদি নতুন আহিছে তেতিয়া প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ ক্লাছ টেন মেথমেটিক্সৰ বিভিন্ন ভিডিঅ' এই চেনেলটোত আহি থাকে সো প্লিজ ছাবস্ক্ৰাইব নেক্সট ভিডিঅ'ত আমি ইয়াৰ পিছৰকেইটা চলিউশ্যন ভালদৰে ডিছকাছ কৰিম সো ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ